আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ ৰঙালাও এটা বহুতেই ধুনীয়া চব্জি ৰঙালাও আলুৰ যেতিয়া মানে ঘৰৰ সৰু ল'ৰা ছোৱালীবিলাকে ৰঙালাও নাখায় নহয় তেতিয়াও এই চব্জিটো যদি আপুনি এনেধৰণে বনায় তেতিয়াহ'লে তেওঁলোকেও খাবলৈ বহুতেই ভাল পাব আৰু খুজি খুজি খাব তাৰ কাৰণে মই ইয়াৰ ৰঙালাও লৈ লৈছোঁ 2টা ৰঙালাও লৈছোঁ আৰু 3টা আলু লৈছোঁ মিডিয়াম সাইজৰ আলুকেইটা মই সৰু সৰু পিচেছত কাটি ল'লোঁ আৰু ৰঙালাওটো মই এনেকৈ কাটি লৈছোঁ ৰঙালাওটো বাকলি গুচাই মই ধুনীয়াকৈ একদম ধুই কৰি লৈছোঁ ধুই পেলাই ৰঙালাও পিচেছকেইটা অকণমান ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ কাটি লোৱাৰ পিছত আনফালে মই এটা গেছত এটা টপীয়া মানে যিকোনো এটা বাচনত পানী গৰম কৰি দিছোঁ আধা লিটাৰমান পানী গৰম কৰিছোঁ পানীখিনিত মই ৰঙালাও আলুখিনি এড কৰি দিম দি লৈ পেলাই ইয়াত মই অকণমান হালধি দি দিছোঁ হালধি দি পেলাই এইটো আমি মানে বহুত বেছি সিজাব নালাগে আৰু মানে হাফ বইল কৰি ল'ব লাগে ৰঙালাওটো যাতে অকণমান সিজি যায় আৰু তেনেকুৱালৈকে আমি এইটো সিজাই ল'ম 3-4 মিনিটমানৰ কাৰণে ৰঙালাওখিনি ঢাকি পেলাই সিজাব লাগে তাৰপিছত এনেকৈ মাজত অকণমান লৰাই থাকিব আৰু ৰঙালাওটো এনেকৈ এবাৰ চেক কৰি চাম আমি ৰাখিব যাতে ৰঙালাওখিনি একদম বহুত বেছিকৈ সিজি নাযায় বহুত বেছি সিজি গ'লে ৰঙালাও চব্জিটো ভাল নহ'ব আৰু এনেকৈ পেলাই অকণমান উঠাই পেলাই চাব টিপি দিব যাতে যদি আলুটো ভাঙি যায় আৰু ৰঙালাওটো যদি অকণমান মানে এনেকৈ ভাঙি যায় তেনেকুৱাতে জানিব যে আমাৰ এই ৰঙালাওখিনি সিজি গ'ল আৰু এতিয়া আমি এইখিনি উলিয়াই পেলাই থৈ দিম এখন চালনীত চালি ল'ব নহ'লে আমাক পানীখিনি পেলাই দিব নালাগে পানীখিনিও আমি ইউজ কৰিম পিছত আৰু এতিয়া মই ৰঙালাওখিনি এনেকৈ এখন হেতা দি পেলাই উলিয়াই ল'লোঁ এয়া চাওক মই ৰঙালাওখিনি এনেকৈ এখন প্লেটত উলিয়াই পেলাই থৈ দিম আৰু ইয়াৰ কালাৰটো দেখিছেনে হালধি দিয়াৰ কাৰণে কিমান ধুনীয়া হৈছে আৰু ইয়াৰ পানীখিনিও মই থৈ দিছোঁ আনফালে এটা কেৰাহীত মই 2 চামুচ তেল গৰম কৰি লৈছোঁ 2 চামুচতকৈ অকণমান বেছিয়ে তেল ল'ব তেলটো কাৰণ এইটো চব্জিত তেলটো অকণ বেছি হ'লে ভাল লাগে আৰু এয়া মই পাঁচফোৰণ লৈ লৈছোঁ 1.5 চামুচ পাঁচফোৰণত কি থাকে আপোনালোক সকলোৱে জানেই আৰু তাত খালি কেইটামান সৰিয়হো এড কৰি দিব এতিয়া আমি এইখিনি অকণমান ভালদৰে সিজিবলৈ দিম আৰু তাত মই ভালদৰে সিজি মানে 30-40 ছেকেণ্ডমানৰ কাৰণে ৰাখিম তাৰপিছত মই এটা তেজপাত এনেকৈ ভাঙি পেলাই দি দিছোঁ 2টা শুকান জলকীয়াও এনেকৈ ভাঙি পেলাই দি দিছোঁ 10-20 ছেকেণ্ডমানৰ পিছত মই ইয়াত এড কৰি দিম এটা মিহিকৈ কাটি থোৱা পিঁয়াজ মানে মোৰ পিঁয়াজটো ডাঙৰ সাইজৰ আছিলে আপোনালোকে মিডিয়াম সাইজৰ পিঁয়াজ হ'লে 2টা ল'ব আৰু 2টা কেঁচা জলকীয়াও মই মিহিকৈ কাটি থৈছোঁ সেইটোও এড কৰি দিম এড কৰি পেলাই মই অকণমান মিলাই ল'ম এইটো পিঁয়াজৰ কালাৰটো অকণমান সলনি হোৱাৰ লগতে মই ইয়াত আদা নহৰু যে পিচি থৈছিলোঁ আদা নহৰুৰ পেষ্ট নহয় আৰু মইতো পিচি লৈছিলোঁ মানে সৰুকৈ পটাত পিচি লৈছিলোঁ আৰু সেইটো 1 চামুচ এড কৰি দিলোঁ এড কৰি পেলাই মিলাই ল'ম মিলাই লোৱাৰ পিছত অকণমান সময় মানে 30-40 ছেকেণ্ডমানৰ পিছত মই ইয়াত এটা মিডিয়াম সাইজৰ বিলাহী মিহিকৈ কাটি লৈছিলোঁ সেইটো এড কৰি দিম আৰু বিলাহী এড কৰাৰ লগতে মই ইয়াত নিমখ এড কৰি দিম সোৱাদ অনুসৰি বা আধা চামুচ আৰু নিমখ এড কৰি পেলাই বিলাহীখিনি একদম ভালদৰে সিজিবলৈ দিম বিলাহীখিনি যেতিয়া ভালদৰে সিজি যাব আৰু কিনাৰ পৰা যেতিয়া তেল এৰিবলৈ লাগিব তেতিয়া মই ইয়াত মছলা এড কৰি দিম মছলাত মই একে ঘৰৰ মছলা লৈছোঁ 1 চামুচ ধনিয়া পাউডাৰ লৈছোঁ 1 চামুচ জলকীয়া গুড়ি লৈছোঁ আৰু আধা চামুচ হালধি পাউডাৰ লৈছোঁ এইখিনি দি পেলাইও মই মিলাই ল'ম এতিয়া অকণমান সময়ৰ কাৰণে আৰু এইখিনি যেতিয়া মিলি যাব মানে মছলাখিনিও ভালদৰে সিজি যাব তাৰপিছত মই ইয়াত বইল কৰি থোৱা ৰঙালাও আলুখিনিও এড কৰি দিম এইখিনি মই এতিয়া মিলাই ল'ম ভালদৰে গোটেইখিনি মিলি যোৱাৰ পিছত মই ইয়াত যিখিনি পানী আছিলে মানে ৰঙালাও আলু বইল কৰা পানী সেই পানীখিনিও এড কৰি দিম পানীটো আপোনালোকৰ মানে গ্ৰেভিটো কিমান ডাঠ কৰে কিমান পাতল কৰে বা ৰুটিৰ লগত খাই ভাতৰ লগত খাই সেইটো হিচাপ অনুসৰি কৰিব মই ইয়াত গোটেইখিনি পানীয়ে এড কৰি দিছোঁ প্ৰথমতে অকণমান এড কৰি পেলাই চালোঁ তাৰপিছত মই বাকীখিনিও এড কৰি দিলোঁ এতিয়া মই ল' টু মিডিয়াম ফ্লেমত এইখিনি ঢাকি পেলাই 5 মিনিটমানৰ কাৰণে সিজিবলৈ দিম মই এইখিনি ঢাকি পেলাই সিজাওঁতে 2 মিনিটমান হওঁতে মই ইয়াত এড কৰি দিছিলোঁ অকণমান কচুৰি মেথি মানে আধা চামুচমান হ'ব আৰু আধা চামুচমান গৰম মছলাও এড কৰি দিছোঁ এইটো আপোনালোকে কচুৰি মেথিটো স্কিপো কৰিব পাৰে বা গৰম মছলাটো এড জৰুৰ কৰিব কাৰণ ভাল লাগে গৰম মছলাৰ টেষ্টটো আৰু এতিয়া মই ঢাকি পেলাই এইটো 3 মিনিটৰ কাৰণে আৰু সিজিবলৈ দিম আৰু 3 মিনিটৰ পিছত এয়া চাওক আমাৰ চব্জিটো ৰেডি হৈ গ'ল আপোনালোকে এইটো চাৰ্ভ কৰিব পাৰে তো চব্জিটো ৰুটিৰ লগতো খাব পাৰে ভাতৰ লগতো খাব পাৰে মই ইয়াত অকণমান ধনিয়া পাতটো দি দিছোঁ আৰু এয়া চাওক চব্জিটো আমাৰ ৰেডি হৈ গ'ল এই চব্জিটো আপুনি সকলো টাইমতে খাব পাৰে আৰু মই এইটো চাৰ্ভ কৰিম আজি ভাতৰ লগতে আৰু মোৰ আজি এই ৰেচিপিটো কেনেকুৱা লাগিছে যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে আৰু লগতে এবাৰ এই ৰেচিপিটো ট্ৰাই কৰি চাব